নমস্কাৰ সকলোকে আকৌ ফেব্ৰিক পেইন্টিঙৰ ভিডিঅ' এটা লৈ আহিছোঁ। এইটো হ'ল চানডে কটনত মই ফেব্ৰিক কৰিছোঁ আৰু একেবাৰে চিম্পল জিপা ফুল কৰিছোঁ। বিগিনাৰসকলৰ কাৰণে খুব ধুনীয়া হ'ব। প্ৰথমতে এনেদৰে আঁকি ল'লেই হ'ল। মই ডিজাইনবোৰ এটা ভিডিঅ'ত শ্বেয়াৰ কৰিছিলোঁ, তাতো আপোনালোকে চাব পাৰিব। মাত্ৰ এপাহে ফুল, খালি চাইজত অকণমান ডাঙৰ হৈছে আৰু মই এটা ডাঙৰ ফ্ৰেমত লগাই লৈছোঁ। সৰু ফ্ৰেম হ'লেও কথা নাই, মোৰ ওচৰত ডাঙৰ ফ্ৰেম এটা আছিলে, মই সেইটোতে লগাই ল'লোঁ। যিটো ষ্টেন ফ্ৰেম হয় এম্ব্ৰইডাৰী, তো সেইটোত কৰিবলৈ ভাল হয়। মই এইখন চানডে কটনৰ চাদৰ হিচাপে আনিছিলোঁ, কিন্তু এতিয়া কেঁচা পাটৰ চাদৰ এখনৰ লগত জোৰ কৰিম বাবে মই মেখেলাৰ চাইজত কাটি ল'লোঁ আৰু কাটি লৈ এনেকৈ ফেব্ৰিক কৰিবলৈ লৈছোঁ। ধুনীয়াকৈ ফ্ৰেমটোত লগাই ল'লোঁ। যিহেতু কাপোৰ কটনৰ হয়, অকণমান পাতল হয়, গতিকে ফ্ৰেমত লগাই ল'লে ভাল হয়। মই অকণমান কৰিছিলোঁ, যিহেতু পিংক লেচ লগাইছোঁ, সেইকাৰণে ফুলপাহো পিংক কৰিবলৈ চেষ্টা কৰিছোঁ। মোৰ ওচৰত পিংক কালাৰটো একেবাৰে নাছিলেই ভালকৈ। মই হোৱাইটৰ লগত ৰেড মিহলাই পিংক কৰি দিছোঁ, মানে তলত হোৱাইটটো কৰি লৈছোঁ। আৰু যিহেতু মই হোৱাইটটো কৰি ল'বই লাগিব, নহ'লে কাপোৰটো যিহেতু অকণমান সেৰেঙা হয়, সেইটো কাৰণে সৰকি যোৱাৰ চান্স থাকে আৰু সৰকি গৈছে বহুতখিনি ফ্ৰেম লগাই ল'লতো। সেইটো কাৰণে মই তলত একেবাৰে হোৱাইটটো কৰি লৈছোঁ আৰু তাৰ ওপৰতহে মই ৰেডটো দিছোঁ। আৰু ৰেড আৰু হোৱাইট মিহলি হৈ পেলাইনি কালাৰটো পিংক হৈছে। যেনেকুৱা দেখিছে তেনেকুৱাই উঠিছে, বৰ মৰম লগা হয় পিংক কালাৰটো। তেনেকৈ হোৱাইট আৰু ৰেড মিহলি কৰিলে কেতিয়াবা আপোনালোকেও কৰিব পাৰিব। আৰু মই মাজৰটোত য়েল্ল' দি দিছোঁ। য়েল্ল' দি মই কাষত বৰ্ডাৰটোত মই গ্লিটাৰ দিছোঁ। দেখিছে অকণমান শ্বাইনিং আহিবৰ কাৰণে। আৰু এনেও বাৰু মানে কটনৰ কাপোৰবোৰত অকণমান ফেব্ৰিক কৰিলে মই ধুনীয়াই দেখোঁ। মিক্স পাটবোৰত একেবাৰে মিহি হৈ যায়, ইয়াত অকণমান মানে 3D টাষ্ট এটা থাকে। অকণমান খহটা টাইপ লাগিলেও ফেব্ৰিকটো খহটা হৈ নাযায়, কাপোৰটোৰ আঁহবোৰ অলপ অলপ ওলাই যায় যে, মই সেইটো কিন্তু বেছি অকণমান ধুনীয়াহে দেখোঁ। মানে মিক্স পাট বা তেনেকুৱা স্লিকৰ কাপোৰবোৰত ফেব্ৰিক কৰিলে যেনেকুৱা লাগে নহয়, ইয়াত অকণমান বেছি ভাল দেখোঁ। আৰু মই সেইটো কাৰণে চানডে কটন বুলি আনিছিলোঁ। আৰু ইয়াৰ বোলে মই নাজানো বাৰু জোৰকৈ পায়নে নাপায়। মই আমাৰ গোলাঘাটত যেতিয়া লৈছিলোঁ, তাত আকৌ অকল চাদৰখনহে পালোঁ, মেখেলা নাই। সেইটো কাৰণে মই কেঁচা পাটৰ চাদৰ এখন আনি এক্সট্ৰাকৈ এইখন মই মেখেলাৰ জোখত কাটি বাঢ়ি থকাখিনি ব্লাউজ পিচৰ কাৰণে কাটি এযোৰ কৰি লৈছোঁ এনেকৈ। আৰু ছাইডটোত মই লেচ লগাইছোঁ। গোটেইযোৰ কৰি হ'লে দেখাম, মই যিহেতু কৰি আছোঁ, কেইপাহমানেই হৈছে। কেনেকুৱা লাগিছে জনাব। আৰু প্লিজ মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, মানে মোৰ চেনেলটো। আৰু অশেষ